Welcome back to my YouTube channel, Just This Vlog. And today I am going to do a recipe for my recipes. So I am going to do it. So I am ready to see it. I am going to put my hand on it. I am going to put it on it. I am going to put it on it. I am going to put it on it. So finally, I have a golo, I have a saxon, I have a bio, I have a bio, I have a bio. I'm going to go to the house. I'm going to go to the house. I'm going to go to the house. Spray, Mari, Mari, Ace, Suli, get a lot of Bosta sound. It just don't have a banana.
স্ট্রেট করি একেবারে চুলি এটা সেই জঙ্গল পাখন লগাই থৈছি এটা অবস্থা হৈছে না হ্যাঁ সেইজনীৰো একে অৱস্থাই হ'ব বাৰু এইয়া এইয়া লগাইছিল একেবাৰে চুলিৰ পৰা আহিছে এইবোৰ এই মই গান গান বন্ধ কৰিব নহয় অ'কে তো আমি এতিয়া বাহিৰত ওলালোঁ কিন্তু এতিয়া আমি ৰখি আছোঁ আচলতে বাবা খুৰা স্কুটি লৈ আহিছোঁ তো বাবা খুৰাৰ কাৰণে ৰখি আছোঁ আৰু এতিয়া আমি যাওঁ আহোঁতে আহিছিলোঁ লেহেংগা পিন্ধি আৰু এতিয়া যাম ফ্ৰক পিন্ধি আৰু আধাতে আমি খুলি দিছোঁ লেহেংগা পিন্ধিম বুলি ভাবিছিলোঁ ৰাতিলৈকে কিন্তু ৰাতিলৈকে পিন্ধা নগ'ল আৰু তো এয়া বা বহি আছোঁ মই আৰু এইয়া মা কতে মা এইয়া মোবাইল চাই মা আছে তো তো এই ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব তেনেহ'লে নেক্সট ব্লগত সকলোকে লগ পাম।